guys, welcome back to our YouTube channel Smart Service. আজি আপোনালোক কেইটামান ঘৰৰ ভিডিও দেখাব ওলাইছো আৰু একচুয়ালি গুৱাহাটী চিটিত যেহেতু ঘৰ বিচৰা এটা খুব জটিল কাম আৰু বহুত সময়ও লাগে গতিকে আপোনালোকে ঘৰতে বহি কেনেকুৱা ফোনৰ মাধ্যমত ধুনীয়া ধুনীয়া ঘৰ আপোনালোকে ৰেন্টত ল'ব পাৰে পারচেজ কৰিব পাৰে আৰু লগতে প্ৰপাৰ্টি যদি কিনিম বুলি ভাবিছে এই চেনেলটো ইতিয়া সাবস্ক্ৰাইব কৰি থৈ দিয়ক বহুত আপোনালোকৰ হেল্প হ'ব প্ৰথমতে আমি আহো এটা সিঙ্গল ৰুমলৈ সিঙ্গল ৰুমৰ যেটো হাই ডিমান্ড হয় বহুতে জমেটো সুইগি ব্লিংকিট কিবা কিবিত কাম কৰে আৰু তেওঁলোকে জাস্ট থাকিব পৰা এটা ৰুম হলে হৈ যায় তেনেকুৱা ৰুম একচুয়ালি বিচাৰিব টান আৰু চিপ বাজেট মিনিমাম প্ৰাইচৰ আপোনালোকে পাই যাব প্ৰথমতে ঘৰৰ ভিডিওটো চাই লওক তাৰ পিছত ইয়াৰ ফুল ডিটেইলছ মই আপোনালোকক জনাই আজি আপোনালোকক দেখাব গৈ আছো এটা 1RK ঠিক আছে এটো সেপারেট মিটার দিয়া আছে ওপৰত আৰু এইটো ৰুমটোৰ কন্ডিশন চাই লওক ফ্লোৰিংটো টাইলছ লগোৱা আছে আৰু এই বিছনাখন আপোনালোকে ইউজ কৰিব পাৰিব ইয়াতে আপোনালোকে কিচেনৰ স্পেচ দিয়া আছে গেছ চলাচল ইয়াতে আপোনালোকে ধুনীয়াকৈ ৰাখিব পাৰিব আৰু ইয়াতে আছে আপোনাৰ ওয়াশৰুমটো হলে বঢ়িয়া ব্ৰেণ্ড একদম ধুনীয়া টাইল সাইজ লগোৱা আছে ওয়াশৰুমটো বঢ়িয়া এই ঘৰটোৰ ৰেন্টটো কিমান হয় ভিডিওটোৰ শেষত মই জনাই আছো আৰু সিঙ্গল ৰুমৰ যেটো হাই ডিমান্ড এই সিঙ্গল ৰুমৰ ভিডিও এটো বনাব লগা হ'ল আৰু ৰিসেন্টলি খালি হৈছে ভিডিওটো শেষলৈ চাই দেখক শেষত গোটেইখিনি মই আপোনালোকক জনাই আছো এই মাত্ৰ আপোনালোকে যেটো সিঙ্গল ৰুমৰ ভিডিও চালে ইয়াৰ ৰেন্টটো ৰাখিছে অনলি 4500 লোকেশন হল আপোনাৰ বেলতলা লক্ষ্মীপথ আৰু এটো টপ ফ্লোৰত আছে টু হুইলাৰ পাৰ্কিং হ'ব 4500 যদি সিঙ্গল লৰা অকলে থাকিব বিচাৰে তেনে হলে আপোনালোকে 4000 তো লৈ লব পাৰিব পলম কি হৰ আজি এই ঘৰটো বুক কৰক ভিডিও তলত ডেসক্ৰিপচনত মোৰ মোবাইল নম্বৰ আছে মোক ফোন কৰক WhatsApp কৰক আৰু কমেন্টও কৰিব পাৰে নেক্সট ভিডিও আপোনালোকক দেখাব ওলাইছো এটা খুব ধুনীয়া এটো আপোনাৰ 1RK ফ্ল্যাট হয় Actually flat to 1 BHK পোৱাই টান কিন্তু এটো 1RK ফ্ল্যাট বহুত লাকিলি ফ্ল্যাট টু পাই গলো আৰু এই ফ্ল্যাট টু কোড আছে ইয়াৰে ৰেন্ট কিমান হয় গোটেইখিনি এই ভিডিওৰ শেষত মই আপোনালোকক ইনফৰমেশন দি আছো প্ৰথমতে আপোনালোকে 1RK ফ্ল্যাটৰ ভিডিওটো চাই এটো এন্ট্ৰি হয় ঠিক আছে আমি যোৱাৰ ললে এনেকুৱা ইন্টাৰফেস পাম এটো আপোনাৰ ৰুমটোৰ কমপ্লিট সাইজ চাই লওক এটো 1RK হয় 1RK ফ্লোৰিংটো টাইলছ লগোৱা আছে আৰু ইয়াতে আপোনাৰ কিচেনৰ স্পেচ আছে এটো হল কিচেন আৰু এটো জোৱাকালি কালাৰ কৰিছে কালাৰ দেখিছে জোৱাকালি কালাৰ আৰু পানীটো ভাল 24 ঘণ্টা ৰানিং ওয়াটাৰ পাব পানীটো ভাল 24/7 ৰানিং ওয়াটাৰ আৰু এটো 1RK সোসাইটি ফ্ল্যাট হয় সোসাইটি চাৰ্জটো অবশ্যই আপোনালোকে দিব নালাগে 24/7 ৰানিং ওয়াটাৰ পাব কেয়াৰটেকাৰ আছে লিফ্ট আছে গোটেইখিনি আছে আৰু এটো টপ ফ্লোৰত আছে বেচেলাৰ লৰাৰ কাৰণে খুবেই ভাল ষ্টুডেন্ট থাকিব পাৰে ওয়াৰ্কিং বয় থাকিব পাৰে খালি কাপলস ফ্ৰেন্ডলি ইয়াতে এলাউ নাই এটো আপোনাৰ ওয়াশৰুম হয় ওয়াশৰুমটো খুব ধুনীয়া সাবৰটোৰ লগোৱা আছে এই ঘৰটোৰ লোকেশন ক'ত আৰু ইয়াৰ ৰেন্ট কিমান হয় ভিডিওটোৰ এন্ডত মই কমপ্লিট জনাইছো আপোনালোকে এন্ডলৈ চাই থাকিব স্ক্ৰিপ্ট নকৰিব ইতিয়ালৈকে যে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব থৈ এই মাত্ৰ আপোনালোকে যেটো 1RK ফ্ল্যাটৰ ভিডিও চালে ইয়াতে ফেসিলিটি কি আছে ইয়াৰ ৰেন্ট কিমান ফুল ডিটেইলছ মই জনাইছো এটো আপোনাৰ 1RK ফ্ল্যাট আৰু এটো 4th ফ্লোৰত আছে লিফ্ট আছে 4 হুইলাৰ পাৰ্কিং হ'ব এন্ড লগতে 2 হুইলাৰ পাৰ্কিং হ'ব 24/7 ৰানিং ওয়াটাৰ আছে আৰু আপোনাৰ সিসি ক্যামেৰা আছে এতে কেয়াৰটেকাৰো আছে ৰেন্টটো হল 3500 একদম গুৱাহাটীৰ আটাইতকৈ চিপেষ্ট 1RK ফ্ল্যাট মই দিছো তো পলম কিহৰ এতিয়া ফোন উঠাক আৰু এই 1RK ফ্ল্যাটটো বুকিং কৰক ৰব ইয়াৰ লোকেশন আৰু এড্ৰেছটো কৈ দিছো ইয়াৰ লোকেশন হল আপোনাৰ বেলতলা লক্ষ্মীপথ আৰু প্ৰপাৰ এড্ৰেছটো আপোনালোকে ফোন কৰিলে মই ফোনতে আপোনালোকক গোটেইখিনি জনাই দিম জাস্ট আমাৰ কিছুমান টাৰ্মছ এণ্ড কন্ডিশন আছে আপোনালোকে ফলো কৰিব নেক্সট ভিডিওত আপোনালোকক দেখাব ওলাইছো এটা 1 BHK হাউস হয় আৰু এই ঘৰটো খুব ধুনীয়া ঘৰ হয় এটো ৰেন্ট কিমান হয় কোনটো লোকেশনত আছে ভিডিওটো फटाफट চাই লওক তাৰ পিছত মই ইয়াৰে ডিটেইলছ আপোনালোকক জনাই आज मैं आपको दिखाने वाला हूँ एक तो 1 BHK काफ़ी अच्छा और शानदार घर ये देख रहे इसका बैल्कनी है और ये ग्रिल वगैरह दिया हुआ है फुल्ली सेफ्टी ये सीढ़ी है लोग अंदर जाते ही आपको ऐसे इंटरफेस मिलेगा यहाँ पर एक तो बैल्कनी है और यहाँ पर बेसिन है और मिरर है
पानी 24/7 रनिंग वाटर है और ये ग्राउंड फ्लोर में है, ठीक है। और ये है घर का मेन एंट्रेंस। ये आपका ड्राइंग कम बेडरूम कर सकते हो, हॉल रूम भी कर सकते हो। ये यहाँ पर बेड एक दिया हुआ है, बेड खरीदने का ज़रूरत नहीं है, कोई ये बेड मिल जाएगा। और पंखा वगैरह भी है। और इस साइड में है इसका किचन रूम। किचन थोड़ा डार्कनेस लगेगा क्योंकि बल्ब नहीं है। किचन और पानी अच्छा है। और इस साइड में है, ये बंद रहेगा, ये भी बंद रहेगा, ठीक है। और ये है आपका मास्टर बेडरूम। ये आपका मास्टर बेडरूम है कंप्लीट। एसी का भी प्रोविजन है। ये आपका मास्टर बेडरूम है, कंप्लीट मास्टर बेडरूम। फ्लोरिंग जो है इसका टाइल्स लगा हुआ है। और ये है इसका वॉशरूम। ये वॉशरूम है। ये घर जो है काफ़ी अच्छा है घर, और ग्राउंड फ्लोर में है। बहुत सारा लोग ग्राउंड फ्लोर में घर ढूंढता है, तो ग्राउंड फ्लोर में है, पीसफुली रह सकते हो, कोई भी इशू नहीं है। और ये रोड से वॉकिंग डिस्टेंस है ये घर। इसका लोकेशन कहाँ है और इसका रेंट क्या पड़ेगा, वीडियो को एंड तक देखते रहो, कंप्लीट में डिटेल्स बताता हूँ, ठीक है ना। এইমাত্ৰ আপোনালোকে যিটো 1 BHK হাউচ চালে, এইটো গ্ৰাউণ্ড ফ্ল'ৰত আছে, দুটা ৰুম আছে, এটা ৱাছৰুম, কিটচেন আৰু ফ্ৰণ্ট চাইডে ধুনীয়া এখন বেলকনি আছে। আৰু এইটো গ্ৰাউণ্ড ফ্ল'ৰত আছে। মেক্সিমাম মানুহে গ্ৰাউণ্ড ফ্ল'ৰত থাকি ভাল পায়, যিহেতু উঠিবলৈ অকণমান প্ৰব্লেমো হয়। আৰু যদি এজেড পাৰ্চন আৰু অকণমান যদি পেচেণ্ট লৈ আহে, তেনেহ'লে এই ঘৰটো তেওঁলোকৰ কাৰণে খুবেই চুইটেবল। এই ঘৰটোৰ লোকেশ্যন হ'ল আপোনাৰ হাতীগাঁও নিয়াৰ বাই পুলিচ ষ্টেচন। আৰু হাতীগাঁও বেলতলা সংযোগী পথ। প্ৰপাৰ লোকেশ্যনটো দিব নোৱাৰোঁ, কিয়নো আমাৰ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকে। ইয়াৰ ৰেণ্টটো ৰাখিছে 9,500। যদি ছিংগল পাৰ্চন কোনোবা থাকিব বিচাৰে তেনেহ'লে মিনিমাম ৰেণ্টত ল'ব পাৰিব। ইয়াতে এটা প্লাছ পইণ্ট কি, আপোনাৰ 2 হুইলাৰ এণ্ড 4 হুইলাৰ দুটা গাড়ী আপোনালোকে ধুনীয়াকৈ পাৰ্কিং কৰিব পাৰিব। পাৰ্কিং ফেচিলিটি আছে। ইয়াৰ এই ছিকিউৰিটি ডিপ'জিট 2 মাহৰ বিচাৰিছে। ইলেক্ট্ৰিচিটি বিল এজ মিটাৰ ইউনিট হিচাপে দিব লাগিব। চ' ভাল ফেচিলিটি আছে। আজি এই ঘৰটো আপোনালোকে বুকিং কৰিব পাৰিব। এই ঘৰটোত কোন কোন থাকিব পাৰিব, কাপলছ ফ্ৰেণ্ডলি থাকিব পাৰিব, ফেমিলি থাকিব পাৰিব, বেচেলাৰ থাকিব পাৰিব, ৱৰ্কিং লেডি থাকিব পাৰিব, মানে কেইজনমান ছোৱালী একেলগে ঘৰটো লৈও ধুনীয়াকৈ গ্ৰুপ হিচাপে থাকিব পাৰিব। তো ইমান ধুনীয়া ফেচিলিটি, আজিয়ে বুক কৰক। নেক্সট ভিডিঅ'ত আমি কথা পাতিম খুব ধুনীয়া, এইটো আপোনাৰ 1 BHK আৰু 2 RK বুলি ক'ব পাৰি, খুব ধুনীয়া ঘৰ। আগতে ঘৰৰ ভিডিঅ'ত আপোনালোকক দেখাই লৈছোঁ, তাৰপিছত ইয়াৰে ডিটেইলছ মই আপোনালোকক জনাই আছোঁ। আজি আপোনালোক দেখাব গৈছোঁ এটা 1 BHK খুব ধুনীয়া ঘৰ। ফ্ল'ৰিংটো টাইল চাইজ লগোৱা আছে, AC লগোৱা আছে, ফেন দিয়া আছে, দুখন ফেন, ছেমি ফাৰ্নিছ হয়, ফ্ল'ৰিংটো টাইলছ লগোৱা আছে। এইটো আপোনাৰ এটা বেডৰুম হয়, কমপ্লিট এইটো বেডৰুম চাই লওক। আৰু ইয়াৰ লগতে ৱাছৰুমটো আছে, ৱাছৰুম। আৰু এইফালে আপোনাৰ কিটচেনৰ স্পেচ দিয়া আছে। আৰু ইয়াতে আপোনাৰ আছে, এইটো বেডৰুম কৰিব পাৰে, এইটো কিটচেনৰ স্পেচটো দিয়া আছে। আপোনাৰ যেনেকুৱা ইচ্ছা তেনেকুৱা এইটো ইউজ কৰিব পাৰে। ইয়াৰ লোকেশ্যন ক'ত আছে, ইয়াৰ ৰেণ্ট কিমান হয়, মই গোটেইখিনি আপোনালোকক জনাই আছোঁ, ভিডিঅ'ৰ এণ্ডলৈকে চাই থাকিব। চ' এইটো ছেইম ফ্ল'ৰত দুটা আছে, এইটোও ছেইম হয়, 1 BHK হয়। যোৱাৰ ল'লে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ পাব, ফেন দিয়া আছে, ফ্ল'ৰিংটো টাইলছ হয়, কিটচেনটো অ'পেন ৰাখিছে। আৰু ইয়াতে বেচিন এটা দিয়া আছে। এইফালে আপোনাৰ ৱাছৰুমটো অকণমান লেতেৰা, কিন্তু নিট এণ্ড ক্লিন কৰি দিব আপোনালোকে যদি ৰেণ্টত ল'ব বিচাৰে। ফেন দিয়া আছে, ফ্ল'ৰিংটো টাইলছ, বেড দুখন দিয়া আছে, বেড দুখন আপোনালোকে ইউজ কৰিব পাৰে। আৰু ইয়াতে এটা বেডৰুম আছে, ইয়াতে পাংখা দিয়া আছে, এইখন সৰু বেডখন আপোনালোকে ইউজ কৰিব পাৰিব। এই দুটা ঘৰ এটাই লোকেশ্যনত আছে, এটা বিল্ডিঙতে আছে। ইয়াৰে ৰেণ্ট কিমান হয় মই গোটেইখিনি ভিডিঅ'ৰ এণ্ডত জনাম, ভিডিঅ'টো স্কিপ নকৰিব, কমপ্লিট চাই থাকক।
এইমাত্ৰ আপোনালোকে যিটো ঘৰৰ ভিডিঅ' চালে একচুৱেলি ইয়াতে দুটা ঘৰ আছে এটা হ'ল আপোনাৰ সেমি ফাৰ্নিছ আৰু এটা হ'ল আপোনাৰ নৰ্মেল ঘৰ সেমি ফাৰ্নিছ ঘৰটোত এচি আছে বেড আছে আৰু কিবা কিবি কিচেনৰ অকমান বস্তু আছে ইয়াৰে ৰেন্টটো অকমান কষ্টলি হয় 10,000 হয় ঠিক আছে আৰু এইটো সেকেন্ড ফ্লোৰত আছে সেম ঘৰ আপোনাৰ এইটো নৰ্মেল হয় এইটো 2 দুটা ৰুম উইথ টয়লেট কিচেন এটেচ আৰু ফ্ৰন্ট সাইডে মস্ত ডাঙৰ ফুটবল খেলিব পৰা এখন মানে বেলকনি আছে তো এইটোৰ ৰেন্ট অকমান মিনিমাম 8,500 এই দুটা ঘৰ একদম ৰেডি টু মুভ হৈ আছে ফেব্ৰুৱাৰীৰ পৰা যাক লাগে আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰিব জাষ্ট আমাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন এপ্লাই কৰিব এতিয়া আহো 1 RK বা সিঙ্গল ৰুম খুব ধুনীয়া ঘৰ হয় এই ঘৰটো আসাম টাইপৰ হয় ঠিক আছে ঘৰটোৰ ভিডিঅ' পটপট চাই লওক তাৰপিছত জনাই আছো आज मैं आपको दिखाने वाला हूँ एक तो 1 RK ये देखो इसका वॉशरूम है ठीक है और ये है इसका बेडरूम लोकेशन है आपका हाथीगांव लक्ष्मीपत रेंट है इसका 4,500 बैचलर ले सकता है स्टूडेंट ले सकता है वर्किंग लेडी या गर्ल्स भी ले सकता है এই ঘৰটো একচুৱেলি যিসকলে ছুইগি জমেটো ব্লিংকিট প্ৰথমত যে কৈছিলোঁ সেম এই ঘৰটোৰ গোটেইখিনি তেনেকুৱা আৰু এইটো ঘৰ বিলকুল ইণ্ডিপেণ্ডেণ্ট হয় আৰু ইয়াৰ ৰেণ্টটো 4,000 হয় আজি এই ঘৰটো বুক কৰিব পাৰে কিয়নো বাইক পাৰ্কিং থাকিব আৰু যিসকলে ফুড এণ্ড ডেলিভাৰী কৰে তেওঁলোকৰ ৰাতিৰ টাইমিংটো অকণমান বেলেগ চ' এই ঘৰটো আপোনালোকৰ কাৰণে খুবেই সুইটেবল হ'ব ডিছক্ৰিপশ্যনত মোৰ মোবাইল নম্বৰ আছে মোক ৰিং কৰিব পাৰে হোৱাটছআপ কৰিব পাৰে ভিডিঅ' ভাল লাগিলে লাইক কৰিব চেনেলটোত প্ৰথমবাৰৰ কাৰণে যদি চেনেলটো ইতে সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন অন কৰিব আপোনালোকে যে ইনষ্টেন্ট ঘৰ ল'ব বিচাৰে তেনেহলে আপোনালোকে আমাৰ জইন মেম্বাৰশ্বিপ লৈ ল'ব পাৰিব মিনিমাম পেকেজ এটা ৰাখিছো ম্যাক্সিমাম মানুহে মোক কমেন্ট কৰি জনায় দাদা স্যাৰ আপোনাৰ মোবাইল নম্বৰটো লাগে তো একেবাৰে ইজি এটা চুটকি মাৰক আৰু মোবাইল নম্বৰ পাই যাব আজিকালি সোশ্যাল মিডিয়া ডিজিটেল যুগ আমি বসবাস কৰি আছো সো আপোনালোকে সোনকালে আশা কৰোঁ মোৰ জইন মেম্বাৰশ্বিপ লৈ ল'ব আৰু মোৰ লগত যোগাযোগ কৰিব ঠিক আছে ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ পুনৰ নেক্সট এটা ভিডিঅ'ত আপোনালোকক লগ পাম আজিলৈকে আহো জীৱনটো দুদিনীয়া হাঁহিত থাকক আনন্দত থাকক আৰু ইউটিউবত ইনষ্টাগ্ৰামত এণ্ড ফেচবুকত আমাৰ ভিডিঅ'বোৰ চাই থাকক ফেচবুকত ফ'ল' কৰিব মই তাত ধুনীয়া শৰ্ট ৰিল কিছুমান দি থাকোঁ লগতে ঘৰৰ ইনফৰমেশ্যন দি থাকোঁ প্ৰপাৰ্টি ৰিলেটেড ইনফৰমেশ্যন দি থাকোঁ ইনষ্টাগ্ৰামত আপোনালোকে বহুত মৰম দিছে তাতে গৈ ফ'ল' কৰিব আৰু তাতে যিসকলে মোৰ ফ'ল' কৰিব আৰু লগতে মোৰ ভিডিঅ'বোৰ লাইক কৰিব তেওঁলোকক মই মোৰ মোবাইল নম্বৰ দি দিম আপোনালোকে ফ্ৰী অফ কোৰ্ছ পাই যাব তো সোনকালে গৈ মোৰ ইনষ্টাটো ফ'ল' কৰি লওক চেম ID স্মাৰ্ট ছাৰ্ভিচ অ'কে বাই বাই চাব্বা খেৰেন খুদাফিজ